যোৱা নিশা বিশ্বনাথত সংঘটিত হৈছে এনকাউণ্টাৰৰ ঘটনা। অস্ত্ৰ সৰবৰাহকাৰীলৈ গুলী চালনা আৰক্ষীৰ। অস্ত্ৰ সৰবৰাহকাৰী জাকিৰ হোচেনক গুলিয়ালে আৰক্ষীয়ে। দেওবাৰে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল জাকিৰক। গণ হত্যাৰ লগত জড়িত আছিল নগাঁও জিলাৰ জৰিয়া থানাৰ অন্তৰ্গত কলাডুবাৰ জাকিৰ হোচেন। বিশ্বনাথৰ সেৱাগুৰিত অস্ত্ৰৰ ঘাটি দেখাবলৈ নিওঁতে আৰক্ষীক আক্ৰমণ কৰি পলায়নৰ চেষ্টা কৰোঁতে আৰক্ষীয়ে গুলিয়াবলৈ বাধ্য হয় জাকিৰক। জাকিৰৰ আক্ৰমণত আহত হৈছে আৰক্ষী কনিষ্টবল ইছমাইল আলীক। ভৰিত গুলি লগা জাকিৰক নিশাই ভৰ্তি কৰা হয় বিশ্বনাথ চাৰিআলি অসামৰিক চিকিৎসালয়। পৰৱৰ্তী সময়ত উন্নত চিকিৎসাৰ বাবে জাকিৰক তেজপুৰ মেডিকেল কলেজলৈ প্ৰেৰণ কৰা হয়। আনহাতে আহত আৰক্ষী কনিষ্টবল ইছমাইল আলীকো চিকিৎসা গ্ৰহণৰ পাছত চিকিৎসকে ঘৰলৈ যাবলৈ দিয়ে। আপোনালোকে গম পায় যে কেইমাহমান আগতে এটা কাজিৰঙাত গড়হত্যা এটা ইনচিডেণ্ট হৈছিলে আৰু তাৰে প্ৰসংগতে এটা ইনভেষ্টিগেশ্যন এটা আৰ্মছ ৰখা বা এজন সেই অংশত এটা ইনভেষ্টিগেশ্যন এটা অংশ আমাৰ বিশ্বনাথ জিলাত কৰা হৈছিল আৰু সেই ইনভেষ্টিগেশ্যনত কেইজনমান কুখ্যাত গড় চিকাৰী এৰেষ্ট কৰা হৈছিলে, জেলত পঠোৱা হৈছিলে আৰু সেই কেছৰ এজন কো কনস্পিৰেটৰ আৰু সেই কেছ জড়িত জাকিৰ হোচেন নামৰ লোক এজন, যাৰ অৰিজিনেল ঘৰ চতিয়া থানাৰ আণ্ডাৰত ভোজমাৰী এৰিয়া, বাট তেখেত জুৰিয়া থানা নগাঁও জুৰিয়া থানাৰ আণ্ডাৰত কালাডবি অঞ্চলত তেওঁ বৰ্তমান থাকিছিলে। তেখেতৰ ট্ৰেক কৰা হৈছিলে, ট্ৰেক কৰি তেখেতক যেতিয়া আমি লোকেশ্যন পালোঁ তেওঁক ধৰি অনা হ'ল আৰু এৰেষ্ট কৰা হ'ল। এৰেষ্ট কৰাৰ পিছত তেওঁ ইণ্ট্ৰগেশ্যন কৰোঁতে তেখেতে স্বীকাৰ কৰে যে তেখেতে নাগালেণ্ড ডিমাপুৰৰ পৰা এটা অস্ত্ৰ এটা আনিছিলে, নিজেই আনিছিলে কৰে আৰু সেই অস্ত্ৰটো আমি সন্দেহ কৰোঁ বা নিশ্চিত হওঁ যে এইটো গড় চিকাৰত ব্যৱহাৰ কৰা হৈছিলে। গতিকে তেওঁৰ স্বীকাৰোক্তিত ৰাতি অহা কাম আজি পুৱতে নিশাত তেখেতে আৰক্ষীক এগ্ৰি হয় যে ক'ত লুকুৱাই থৈছে অস্ত্ৰ আমাক দেখুৱাব, ৰিকভাৰী কৰাব। একৰ্ডিংলি আমাৰ টীম এটা তেওঁক লৈ যায় ৰিকভাৰীৰ কাৰণে চুৱাগুৰি অঞ্চলত হাতিয়া ৰিকভাৰীৰ কাৰণে, কিন্তু খোজকাঢ়ি যাওঁতে তেখেতে আমাৰ আৰক্ষীৰ কনিষ্টবলক প্ৰহাৰ কৰে আৰু পলায়নৰ চেষ্টা চলায়। পলায়নৰ চেষ্টা চলাওঁতে আমাৰ আৰক্ষীয়ে তেখেতক নিৰ্দেশ দিয়ে বাৰে বাৰে যে ৰখিব লাগে, পলাব নালাগে, কিন্তু নিৰ্দেশনা তেখেতে অমান্য কৰে, যাৰ ফলত আগবাৰ আকৌ আমাৰ আৰক্ষীয়ে কেইজাইমান গুলি ব্লেংক ফায়াৰ কৰিবলৈ কৰে তেওঁক ৰখাবৰ কাৰণে বা পলায়ন নকৰিবৰ কাৰণে, কিন্তু সেইটো তেওঁ অমান্য কৰে। ফলত বাধ্য হৈ আৰক্ষীয়ে তেওঁক কণ্ট্ৰল ফায়াৰিং তেখেতৰ ভৰিৰ ফালে লক্ষ্য কৰিবলৈ বাধ্য হয়। এটা গুলি তেখেতৰ ভৰিত লাগে আৰু তেখেতক আমি আকৌ পৰাজিত কৰিবলৈ সক্ষম হওঁ। গড় চিকাৰৰ লগত জড়িত আৰু সেই গড় চিকাৰ কৰিবলৈ যিটো অস্ত্ৰ লাগে সেইটো সৰবৰাহ কৰাত তেখেতে জড়িত। আৰু ইতিমধ্যে আমি গম পাইছোঁ তেওঁ আগতেও এৰেষ্ট হৈছে এটা কেছত, আমাৰ কেছত নহয় বেলেগ এটা কেছত এৰেষ্ট হৈছে এই অস্ত্ৰ সৰবৰাহ। একচুৱেল ঘৰ আপোনাৰ চতিয়া থানাৰ আণ্ডাৰত ভোজমাৰী তেৱাৰী পালত তেখেতে জুৰিয়াত গৈ চেটেল হৈছিলে আৰু কেইবাবছৰ তেওঁ স্বীকাৰোক্তি মতে তেওঁ ডিমাপুৰ নগালেণ্ডতো থাকি কাম কাজ কৰিছিল। নিউজ 12 অসম নৰ্থ ইষ্ট, যাত্ৰা আমাৰ অবিৰত, সংকল্প অপ্ৰতিৰোধ্য।